হেল্ল' ফ্ৰেণ্ডছ, দিয়া যোগ অন্য টিভিটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পালে ভিডিঅ'টো কি হ'বলৈ গৈ আছে। ভিডিঅ'টো হ'বলৈ গৈ আছে তাৰ ৰাসৰ ভিডিঅ'। আমি যাম আজি ৰাস চাবলৈ মামাহঁতৰ তালৈ। আজি তাত ৰাস আছে, তো আমি চাবলৈ যাম। বহুদিন যোৱাও নাই, সেইটো কাৰণে যাম। আৰু সেয়ে ভিডিঅ'টো যেন আপোনালোকে শেষলৈকে চাই থাকে। এতিয়া মই স্কুলৰ পৰা আহিছোঁ, আৰু যিহেতুকে আমাৰ স্কুলত এবাৰ ৰূপালী জয়ন্তী হ'ব, সেয়েহে পূৰা মানে ডান্স চান্স শিকাই আছে। তো মই এতিয়া আহি পাইছোঁহিয়ে, তো পাই আহি এতিয়া আমি যাবলৈ লৈছোঁ। এয়া সব ৰেডি, এইফালে আছে পাপা, এয়া পাপা ৰেডি, এইফালে মা ওলাই আছে, আৰু মই এই জাষ্ট আহি ওলালোঁ জলদিকৈ। তাৰপিছত সেইখিনি দেখাই থাকিম, তো ভিডিঅ'টো আপোনালোকে সেইজন শেষলৈকে চাই থাকে। এতিয়া গৈ থাকোঁ গাইছ, আৰু দেখাই থাকিম। এতিয়া আমি তিনিটা বহি আছোঁ, পাপাই চলাই আছে, মায়ে মই বহি আছোঁ, আৰু এইফালে পিছফালে পূৰা বজাৰ, গোটেই বস্তু ডিগ্ৰীত আছেই, আৰু ইয়াতো ফুলেই। আৰু এতিয়া সেই যাম। এতিয়া আহি পাই পোৱা হ'ল সময় বাৰু। মই এনেই ৰাস ওচৰতে হৈছে ন, তো চাইছিলোঁ পূৰা বৃন্দাবন সজাই আছে। আৰু আজি কথাটো হৈছে কি, আজি মানে আমাৰ মামীয়ে নাচিব। আৰু কি নাচিব জানো? দধি মথন আৰু আৰতি। আৰতি আৰু দধি মথন, সঁচাকৈনে? অঁ, চ' সেই নাচিব মানে, সেয়েহে আজি আমি আহিছোঁ চাবলৈ। চ' এতিয়া সেই বাৰ্বি খোজকাঢ়ি ঘূৰি ফুৰিছে। তাৰপিছতে মই এইফালে অলপ গৈছিলোঁ ধুমে, মই ওলাই পেলাই চাবলৈ কিমানখিনিনো আগবাঢ়িছে। সেই ইয়াৰ পৰা দেখা নাই, নেদেখা, দেখাম দেই সোফালে। মই আপোনালোকক গৈ পেলাই দেখাম বাৰু অলপ পিছত। এতিয়া দুবাৰমান আহিলোঁ বাৰু, এতিয়া দুবাৰমান আহিলোঁ কাৰণে এতিয়া আৰু নেদেখাওঁ, মানে দেখুৱাটো নাই, গ'লোহে। আৰু এতিয়া বাৰ্বিক দেখাম। বেবি, বেবি, হাই হাই, ৰ'ব ৰ'ব, হাই দিদিয়া, হাই। টুপি পিনি এফালে চলি ওলাইছে, এফালে নাই ওলোৱা দেখোন। এয়া ওলালা ন, ওলালা, ওলাই গ'ল। আৰু এইফালে পাপা ওলাই আছে, আৰু মামীয়ে, এয়া মামী, তাৰপিছতে এয়া মা। সজাই থকা হৈছে এতিয়া, আইলেছ চাইলেছ লগাই দিলোঁ, আৰু এতিয়া সেই এয়া। আৰু মোৰ আইলেছডাল আনিবলৈ মানে থাকি গ'ল, তাৰপিছতে এতিয়া মানে আনিছোঁ। মামী আছিলে আইলেছ, তো সেই মামী আইলেছকে লগাই দিলোঁ। মোৰডাল আছিলে মানে বেছি ডাঠ যে, সেইটো কাৰণে নলগালোঁ আৰু। আৰু পাতলা হ'লে মানে ভাল, চকুকেইটা এডজাষ্ট কৰিব পাৰে। চ' মোৰডাল নাই না, মামীডাল এয়া, মামীডাল আইলেছ আছিলে, চ' সেয়া লগাই দিলোঁ। আৰু এতিয়া দেখা থাকিম, তো চাই দেখক ভিডিঅ'টো। আৰু এইফালে মামী ওলাই ৰেডি, দেখাই দিছোঁ আলুটো। আৰু এয়া এইফালে অঁ এয়া ওলাই দিছোঁ, দেখাই দিছোঁ। আৰু এয়া খোপা পূৰা মায়ে ৰেডি কৰি দিলে, এয়া ওলাই। Thank you.
শয়নম পদ্মনাভম সুরেশম বিশ্বধারম গগন সদৃশ মেঘব